हेलो स्टूडेंट वेलकम बैक। तो आज आम कथा पातीम क्लास इलेवेन विषय। क्लास इलेवेन विषय मानने स्टूडेंटर कारण जीखी स्टूडेंटे यार मेट्रिक दिला हुई किंतु अनफर्चुनेटलि तुम लोग एग्जाम तो नहल। इतना एग्जाम नहल क्य गमे पासा कोरोना इतना आम हाथ क्या ना परिस्थिति सब करा परिस्थिति दाख आम परिस्थिति सपेक्षे मिली चल लगे। इतना कथा तो हल हम बहुत आशा आइफ भल आम मेट्रिक एग्जाम कि क्या बहुत डांगर एग्जाम हिसाब से फार्ष्ट जो डांगर एग्जाम ट्रीट कर मेट्रिक एग्जाम तो तुम लोग दु ना प्रथम तो तार बे दुखित। इतना तुम लोग भर किसान आशा कर 95% पबा किसान धरा 80% पबा किसान स्टैंड करा किसान 60% पबा तो सबे भल रिजाल्ट करार एटा इच्छा आसिले भल रिजाल्ट करी मार्क देता नाम उज्जवल कर एटा आशा आसिले सबेरे तो हेतु एतिया आरो मेट्रिक परीक्षार जरिए तो नहब सागे जेहेतु तुम लोग मेट्रिक केन्सल हुइसे एतिया तुम लोग निजर मार्क देता नाम उज्जवल करार आरो एटा चांसेस आसे आरो एटा नहय बहुत चांसेस आसे किन्तु तुम लोग मेट्रिक परीक्षा नारे कि हल सन्मुख हायर सेकेंडरी आही आसे तो एने भाबा जो मैं हायर सेकेंडरी मेट्रिक जी पार्सेंट पाल हुए 90% तुम टार्गेट आसे तो एने भाबा जो मैं मेट्रिक मैं हायर सेकेंडरी 90% पाए देखाम मैं हायर सेकेंडरी 80% पाए देखाम किसान मेट्रिक स्टैंड करार कथा स्टैंड करा भाषा तो तुम लोग टार्गेट ला जो मैं जाते हायर सेकेंडरी जाए रिजाल्ट करिबो पारो। अच्छा इतना कथा तो जेतु लॉकडाउन चली आसे आमार तो लॉकडाउन स्कूल कॉलेज तो खोला तो सम्भव नहय आमी कथा तो ए परिस्थितिर लगत कि करिले आमी भालके माने निजके अलग उठाय आनिबो पारिम निजक अलग डेवलप करिबो पारिम तो बहुते धरा घर बहि थी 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 आम सबे आमानि हो जाऊँ ना एट काम कि दिन कर घरते बहि थक लगे गोटे दिन तो जब इतने घर बहि बहि जो आम क्या बस्तु शिक्षा पारो सो भल मेट्रिक परीक्षा जीत नहल तो तुम लोग टार्गेट करा टार्गेट तो कि मैं हायर सेकेंडेर एकदम गुड़ बहुत भल्के भल रिजाल्ट करम। इतना मैं स्टूडेंट कह खुजी आसो जे तुम लोग किसान धर 50% पैसा यू नाभा जो मैं साइंस पढ़ नारीम ओबियसलि पारा कारण तुम कि दूर जाना कि दूर बुझी पा सो तुम भल्के जाना बहुते बहुत कथा कब सी नारी पार यार काम ना एने बहुत कथा बहुते कब पारे कि तुम जो भाबा जो ना मैं पारिम सी जो पारि मैं क्यों नारीम तो मैं 50% पाई यू मैं एबार पढ़ा ना सरकार मैं 50% पाई मैं भल्के पढ़ले इतक बेसि पार्सेंट पा जाने बहुत एग्जाम्पल आस मानु मेट्रिक बहुत स्टूडेंट मैं देखा पाई मेट्रिक 90% पाए 80% पाए हायर सेकेंडेर तुम बहुत कम मार्क पा जाए कि बहुत स्टूडेंट आस मेट्रिक तुम 50% पाए हायर सेकेंडेर 70% पाए 80% पाए तो सीट डिपेन्ड कर निजर ऊपर तुम जो निजे सीरियासलि ला जो मैं हायर सेकेंडेर अलग पार्सेंट उठाम हायर सेकेंडेर अलग मैं भल रिजाल्ट करम तो हेतु सम्पूर्ण तुम्हार ऊपर निर्भर कर तुम पढ़ लगे तुम लिख लगे बेलेगे खाली कथा कब तुम तुम नारा तुम तुम द्वारा नहब एने बहुत कथा क्या समाज तो तुम स्थिर थक लगे तुम पढ़ लगे मैं पढ़ीम और मैं भल रिजाल्ट देखुम तो ये परिस्थित आम ये पारिम जे जदि यू मोर मोर तरफरपर आमार तरफर पर आमार यूट्यूब चेनेलर तरफर पर आमी एटा हरु ट्राई करिसु कि जे जिखिनि स्टूडेंट एतिया धरा मेट्रिक परीक्षा दिबो नुवारिला तोमालके धरा एक देर मामान एने बहि थाकिबो लागिबो बा दुइ मामान एने बहि थाकिबो लागिबो तो घरत जदि बहि थाका मोबाइल तो सबे टिपिए थाका मोबाइल तो जदि डेली एटा एटाके लेक्चर अटेंड करा तोमालके बहुतखिनि हिकिबो पारिबा। एतिया कोने कत एडमिशन लबा तार पिसत तात केनका केनका थाकिबा ताते किमान दूर की करिबा हेब्लक पिसर कथा
এতিয়া ভাবা যে মই ঘৰত বহি থাকি থাকি একদম ভোর হৈ গৈছো, মই হায়াৰ সেকেন্ডাৰীত মই ভালকৈ ৰিজাল্ট কৰিম, মেট্ৰিক পৰীক্ষাত তো মই দেখাব নোৱাৰিলো মোৰ মাক দেউতাকক যে মই কিমান ভাল বা মই কিমান পঢ়িছো, তো হায়াৰ সেকেন্ডাৰীত মই দেখাম, তো মই একদম হায়াৰ সেকেন্ডাৰী ভালকৈ পঢ়ি মই ভাল ৰিজাল্ট কৰিম। আচ্ছা আৰু এটা কথা, মই যিমান দিন ধৰি টিচিং কৰি আছোঁ মোৰ এটা পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কৈ আছোঁ, মেক্সিমামে ভাবে কি যে হায়াৰ সেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰটো এনেই বোধহয় যায়, কেনেকুৱা এই জাষ্ট মেট্ৰিক পৰীক্ষা দি উঠিলোঁ, দুই তিনিমাহ তেনে ফূৰ্তি কৰিমেই না, চবৰে হয় এইটো, কিন্তু এই দুই তিনিমাহ ফূৰ্তি কৰোঁতে কৰোঁতে কি হৈ যায় মানে হায়াৰ সেকেণ্ডেৰীটো হাতৰ পৰা গুচি যায়। কেনেকুৱা মই কওঁ, মেক্সিমামে এনেকুৱা ভাবে যে ফাৰ্ষ্ট ছেকেণ্ড ইয়াৰৰ মই গুৰিৰ পৰা পঢ়িলে মোৰ হৈ যাব, কিন্তু ছেকেণ্ড ইয়াৰ গুৰিৰ পৰা পঢ়িলে তুমি কিমান দূৰ জানিবা, আৰু ফাৰ্ষ্ট ইয়াৰটো কিয় দিছে, নহ'লে ফাৰ্ষ্ট ইয়াৰত নলেজ যদি তোমাৰ প্ৰপাৰ নাথাকে তুমি ছেকেণ্ড ইয়াৰত সিমান ফ্লুয়েণ্টলি যাব নোৱাৰিবা, সিমান ফ্লুয়েণ্টলি যাব নোৱাৰিবা। যদি ফাৰ্ষ্ট ইয়াৰৰ ভালকৈ নলেজ থাকে তুমি ছেকেণ্ড ইয়াৰত স্মুথলি ইজিলি যাব পাৰিবা। এতিয়া ফাৰ্ষ্ট ইয়াৰত ধৰা তোমালোকে ক'ৰবাত এডমিশ্যন লৈছে, মোৰ এইটো এক্সপিৰিয়েঞ্চৰ পৰা কৈ আছোঁ, ষ্টুডেণ্টে দুটাই এডমিশ্যন লৈছে বা এজনে এডমিশ্যন লৈছে, কিমান লৈছে ধৰা এসপ্তাহমান ক্লাছ হৈ গৈছে পিছত আহিছে এডমিশ্যন লোৱাৰ কাৰণে, কিছুমানে কৈছে এসপ্তাহ দহ দিনটো যাবই, আমি যাম অহা মাহৰ পৰা ক্লাছ কৰিম। তো প্ৰব্লেমটো ক'ত হয়, অহা মাহত ষ্টুডেণ্টজন আহিল অলৰেডি ফাৰ্ষ্ট ইয়াৰত ভেক্টৰ চেপ্টাৰটো শেষ হৈ গ'ল, অলৰেডি ভেক্টৰ চেপ্টাৰটোত ইউনিট এণ্ড মেজাৰমেণ্ট শেষ হৈ গ'ল। তো যেতিয়া ষ্টুডেণ্টজনে একমাহ পিছত ক্লাছ এটেণ্ড কৰে সেইখিনি সময়ত তোমাৰ ধৰক ক'ৰবাত লজ অফ মোশ্যন চলি আছে, ক'ৰবাত তোমাৰ প্লেন মোশ্যন চলি আছে, তো ক'ৰবাত তোমাৰ ধৰা হৰাইজন তোমাৰ ইনক্লাইন প্লেনৰ যোনখিনি কি প্ৰজেক্টাইল মোশ্যনৰ কথা কওঁ, ক'ৰবাত প্ৰজেক্টাইল মোশ্যন চলি আছে, তো সেইখিনি চেপ্টাৰত কি হয় প্ৰত্যেকটো বস্তুতে তোমাৰ ডাইমেনশ্যন ওলাব লাগে, মাত্ৰা ওলাব লাগে, প্ৰত্যেকটো বস্তুতে তোমাৰ ভেক্টৰ এপ্লাই কৰিব লাগে। কিন্তু সেই ষ্টুডেণ্টজন অলৰেডি যে একমাহ তাতে ঘূৰা ফুৰা কৰি আহিলে যে একমাহ পিছত ক্লাছ কৰিম, সেইখিনিত অলৰেডি ভেক্টৰ আৰু তোমাৰ কি কয় ডাইমেনশ্যন চেপ্টাৰটো গুচি গ'ল। এতিয়া কি হয় ষ্টুডেণ্টৰ কনফিডেঞ্চ ক'ত লুজ হয়, কনফিডেঞ্চ ক'ত লুজ হয় যে বস্তু এটা পঢ়াই আছে তাতে হঠাৎ ডাইমেনশ্যন ওলাই দিছে টিচাৰে বা বাকী লগৰকেইটা চবেই ডাইমেনশ্যন ওলাইছে, এতিয়া ই ভাবিলে মই ডাইমেনশ্যনটো কেনেকৈ ওলাওঁ, ইহঁতে ইমান ডাইমেনশ্যন ওলাব পাৰিছে, ইহঁতে বহুত চোকা চাগে, মই নোৱাৰোঁ, ইহঁতে ধামধুম কয় ছাৰে কিবা এটা সোধাৰ লগে লগে ধামধুম কৈ দিয়ে, ডাইমেনশ্যন কাৰ্যৰ ডাইমেনশ্যন কি, শক্তিৰ ডাইমেনশ্যন কি, বলৰ ডাইমেনশ্যন কি, ধামধুম কৈ দিয়ে, দুটা ভেক্টৰ যোগ কৰিলে কি হ'ব, পূৰণ কৰিলে কি হ'ব, এটা ভেক্টৰ বা আনটো ভেক্টৰ বিয়োগ কৰিলে কি হ'ব, এইবিলাক ষ্টুডেণ্ট টিচাৰ সোধাৰ লগে লগে ষ্টুডেণ্ট বাকী ষ্টুডেণ্টখিনি কৈ যায়। কিন্তু প্ৰব্লেমটো হয় একমাহ পিছত যিজন ষ্টুডেণ্ট আহিছে তেওঁ ভাবে নিজকে নিজে ভাবে যে মই একো নাজানো, মোৰ দ্বাৰাতো ছায়েন্স নহ'ব, মোৰ দ্বাৰা ছায়েন্স নহ'ব, ইহঁতে ইমান চোকা ছাৰে কিবা এটা কোৱাৰ লগে লগে ই কৈ দিয়ে, ইহঁতে কৈ দিয়ে মইতো নোৱাৰোঁ এইবিলাক। প্ৰব্লেমটো হয় ষ্টুডেণ্টৰ সেইখিনিতে মানে ষ্টুডেণ্টজনৰ কনফিডেঞ্চ লুজ হৈ যায়। তো তোমালোকক যিহেতু এতিয়ালৈকে এডমিশ্যন দিয়া হোৱা নাই, তোমালোকে য'তে এডমিশ্যন লোৱা ট্ৰাই কৰিবা যাতে ফাৰ্ষ্ট ক্লাছটোৰ পৰাই তোমালোকে তাতে এটেণ্ড থাকা, ফাৰ্ষ্ট ক্লাছটোৰ পৰাই। আৰু যিকোনো চেপ্টাৰৰ ফাৰ্ষ্ট ক্লাছটো আটাইতকৈ ইম্পৰ্টেণ্ট হয়, কাৰণ যদি তুমি বেছিক নাজানা তুমি ভিতৰত যাই একো বুজি নাপাবা। তো ফাৰ্ষ্ট ক্লাছত সদায় বেছিক বেছিক বস্তু ডিছকাছ কৰা, যিকোনো চেপ্টাৰৰে ফাৰ্ষ্ট ইয়াৰত কোৱা ছেকেণ্ড ইয়াৰত কোৱা প্ৰথম চেপ্টাৰৰ প্ৰথম দিনটোত আটাইতকৈ বেছিক বেছিক কথাবিলাক কোৱা হয়, সেই চেপ্টাৰৰ লগত কাৰ লিংক আছে সেইবিলাক কথা কোৱা হয়, এই চেপ্টাৰ কিয় পঢ়িব লাগে সেইবিলাক কথা কোৱা হয় ইত্যাদি। তোমাৰ যেতিয়া এইখিনি কথা গম পাই যাবা যে মই এই চেপ্টাৰটো কিয় পঢ়ি আছোঁ, কাৰ লগত লিংক আছে, এই চেপ্টাৰটো পঢ়োঁতে মই অমুক চেপ্টাৰত গুচি যাব লগা হ'ব পাৰে কিবা এটা নলেজৰ বাবে, এইখিনি যেতিয়া তুমি বুজি পাবা যে এইখিনি বস্তু এনেকৈ পঢ়িব লাগিব, এইখিনি বস্তু মই জানো, এইখিনি বস্তু মই অমুক চেপ্টাৰৰ পৰা আহিব বা অমুক চেপ্টাৰত মই যাব লাগিব এইখিনি শিকাৰ কাৰণে, যদি এইখিনি বস্তু তোমাৰ কমপ্লিট হৈ যায় অভাৰঅল নলেজ এটা সেই চেপ্টাৰটোৰ ওপৰত তোমাৰ সিদিনাই আহি যায়, 25% নলেজ তোমাৰ সিদিনাই সেই চেপ্টাৰটোৰ ওপৰত আহি যায় যে মই এই চেপ্টাৰটোত পঢ়িব লাগিব কি, হাঁ এইটো পঢ়িব লাগিব, এনেকৈ এনেকৈ হ'ব, এইটো
এইটোত এনেকুৱা এনেকুৱা ঘটনাবিলাক চাগে হ'ব। তো এইখিনি মোৰ তৰফৰ পৰা তোমালোকক কৈছোঁ যে চেপ্টাৰৰ প্ৰথম ক্লাছটো কোনেও মিছ নকৰিবা, আৰু য'তেই এডমিশ্যন নোলোৱা তোমালোকে যিমানে পৰা প্ৰথম দিনৰ পৰা ক্লাছ এটেণ্ড কৰাৰ ট্ৰাই কৰিবা। তো আমাৰ তৰফৰ পৰা ফাৰ্ষ্ট ইয়াৰৰ তোমাৰ যিমানকেইটা চেপ্টাৰ আছে আমি এতিয়া কিমান স্পীডত যাব পাৰোঁ সেইটোতো ক'ব নোৱাৰোঁ, বাট এটা কথা ক'ম যে চেপ্টাৰৰ প্ৰথমৰ পৰা শেষলৈকে আমি এইটো চেনেলত আপলোড কৰি থাকিম। তোমালোকে যেতিয়াই ধৰিবা চেপ্টাৰবিলাক ছিৰিয়েলি চাই যাবা, ছিৰিয়েলি নোটছ কৰি যাবা, ক'ত ক'ত পইণ্ট থাকে তোমালোকে কমেণ্ট বক্সত লিখিবা, ছাৰ অমুক পইণ্টটো এৰি গৈছে নেকি বা অমুক পইণ্টটো মই বুজা নাই, নেক্সট ক্লাছত এইটো কুৱেশ্যনৰ লগতে মোৰ পইণ্টটোও বুজাই দিব। তো মই যিমান দূৰ পাৰোঁ ট্ৰাই কৰিম। তো এইখিনি আছিল তোমালোকৰ বাবে, পঢ়িবা আৰু একদম কনফিডেন্সত থাকিবা যে মই ছেকেণ্ড ইয়াৰত ভাল ৰিজাল্ট কৰিম, ভাল ফলাফল দেখুৱাম। তো কথা এইখিনি, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ইয়াতে যিমান ভিডিঅ' আহি আছে নেক্সট আমি আপলোড কৰিম তোমালোকে ছিৰিয়েলি চাবা, ছিৰিয়েলি নোটছ বনাব, আৰু মই ইয়াতে যিমান যিমান নোটছ দিওঁ সেইখিনি এইখিনি লিখি যাবা, যিখিনি কওঁ ডেফিনেশ্যন টাইপ কিবা হ'লে মই কৈ দিম, তোমালোকে ভিডিঅ' পোষ্ট কৰি সেইখিনিত লিখি ল'বা। তো আজিৰ কাৰণে এইখিনিয়ে, থেংক ইউ।